Namaskar. News 18 Assam North Eastৰ digital YouTube আৰু Facebookলৈ আপোনাক স্বাগতম। আকৌ ওলাইছে এলিয়েন। এলিয়েন নহয় এলিয়েনৰ মিটৰে। এটা নহয় দুটা কৈ এলিয়েনৰ মিটৰে হলাইছে এই বিশ্বত। এই নতুন খবৰে পুনৰ জুকৰি গৈছে সমগ্ৰ বিশ্ব। এলিয়েনৰ বাতৰিয়ে পুনৰ আলোড়নৰ সৃষ্টি কৰিছে বিজ্ঞানীৰ মহলত। এলিয়েন ওলাইছে। সিনেমাত নহয় এইবাৰ বাস্তৱত এলিয়েন। এটাও নহয় দুটাকৈ এলিয়েন। হাতত তিনিটাকৈ আঙুলি, দীঘল মূৰ। আচৰিত লাগিলেও এয়াই সঁচা। বিশ্ব ব্ৰহ্মাণ্ডত এলিয়েনৰ অস্তিত্বক লৈ সময়ে সময়ে উত্থাপন হৈ অহা প্ৰশ্নৰ উত্তৰ লৈ আনিছে বিজ্ঞানীয়ে। প্ৰথমবাৰৰ বাবে বিশ্বৰ সন্মুখত এলিয়েনৰ মৃতদেহ তুলি ধৰি এলিয়েনৰ অৱস্থিতিক পুনৰবাৰ দাবী কৰিলে মেক্সিকান বিজ্ঞানীয়ে। মেক্সিকোৰ এডল বিজ্ঞানীয়ে দুটা এলিয়েনৰ মৃতদেহ প্ৰদৰ্শন কৰিছে মেক্সিকোৰ সংসদত। এলিয়েনৰ মৃতদেহ দুটা প্ৰদৰ্শন কৰাৰ পিছতে এলিয়েনক লৈ অতদিনে চলি অহা বিতৰ্ক আৰু অতদিনে চলি অহা গৱেষণা, অতদিনে চলি অহা অনুসন্ধিৎসা কৌতূহলক লৈ পুনৰ নতুনকৈ চিন্তাৰ উদ্ৰেক হৈছে। সঁচাকৈয়ে এলিয়েন আছে নেকি? এলিয়েনক লৈ মানুহৰ কৌতূহলৰ অন্ত নাই। সৰুৰ পৰা ডাঙৰলৈকে, ডেকাৰ পৰা বুঢ়ালৈকে, কিশোৰ কিশোৰী সকলোৱে এলিয়েনক লৈ কৌতূহলী। এলিয়েনৰ চিনেমা, এলিয়েনৰ কাহিনী, এলিয়েনৰ সাধু, এই সকলোবোৰে আমাৰ মন মগজু ঘেৰি ৰাখিছে। কিন্তু সঁচাকৈ এলিয়েন আছেনে নাই তাৰ কোনো নিশ্চয়তা, তাৰ কোনো প্ৰমাণ, তাৰ কোনো ফিজিকেল প্ৰমাণ এতিয়ালৈকে লাভ কৰা হোৱা নাই। কিন্তু ইয়াৰ মাজতে মেক্সিকোত বুধবাৰে দুটাকৈ এলিয়েনৰ মৃতদেহ প্ৰদৰ্শন কৰা হয়। এই এলিয়েনৰ মৃতদেহ দুটা 1000 বছৰ পুৰণি বুলি দাবী কৰিছে বিজ্ঞানীসকলে। মেক্সিকান ইউফলজিষ্ট জেম মোচনে অমানৱৰ অৱশিষ্টক এলিয়েনৰ মৃতদেহ বুলি অভিহিত কৰিছে। জেম মোচনে দশক দশক ধৰি এনে ঘটনাৰ ওপৰত কাম কৰি আহিছে। এই এলিয়েনৰ মৃতদেহ দুটা পেৰুৰ কুজকৰ পৰা উদ্ধাৰ কৰা হৈছে বুলিও দাবী কৰিছে এই বিজ্ঞানীসকলে। কিন্তু সঁচাকৈয়ে এয়া এলিয়েনৰ মৃতদেহ নেকি, সেয়া প্ৰমাণ কৰিবলৈ আৰু অধিক প্ৰয়োজন গৱেষণাৰ। এই এলিয়েনৰ মৃতদেহ দুটাত হাতত তিনিটাকৈ আঙুলি আছে। মৃতদেহ দুটাৰ মূৰ সাধাৰণতকৈ দীঘল, মানুহৰ মূৰৰ দৰে গোলাকাৰ নহয়। তেওঁলোকৰ চকু ডাঙৰ, মানুহৰ চকুতকৈ অধিক ডাঙৰ। এনেধৰণৰ মৃতদেহ, এনেধৰণৰ ছবি প্ৰকাশ হোৱাৰ লগে লগে সমগ্ৰ বিশ্বত আলোড়নৰ সৃষ্টি হৈছে আৰু সঁচাকৈয়ে এলিয়েনৰ অস্তিত্বক লৈ যি বিতৰ্ক, সেই বিতৰ্কই এক নতুন মাত্ৰা লাভ কৰিছে। এলিয়েনক লৈ আমি মানৱ জগত অতি কৌতূহলী। পৃথিৱীৰ উপৰিও অন্য গ্ৰহত, অন্য উপগ্ৰহত কোনো জীৱ আছে নেকি? পৃথিৱীৰ উপৰিও অন্য গ্ৰহ উপগ্ৰহত বা সৌৰজগতৰ বাহিৰত কোনোবা জীৱ থাকিব পাৰে নেকি? এলিয়েনবোৰে কেতিয়াবা আমাক আক্ৰমণ কৰিব নেকি? এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্নই আমাক জুমুৰি দি ধৰি থাকে। ইয়াৰ মাজতে বহুত খবৰ বাতৰি আহে এলিয়েন দেখা পোৱাৰ কথা, এলিয়েনে কাৰোবাক অপহৰণ কৰি নিয়াৰ কথা, এলিয়েনে কাৰোবাৰ ঘৰত আক্ৰমণ কৰাৰ কথা। এনে বিভিন্ন বাতৰিয়ে বহুত সময়ত চৰ্চা লাভ কৰে। কিন্তু প্ৰকৃততে আচলতে এলিয়েন আছেনে নাই তাৰ কোনো প্ৰমাণ আজিলৈকে লাভ কৰা হোৱা নাই। এলিয়েন বা বহিৰ্বিশ্বৰ প্ৰাণীৰ সৈতে আমাৰ বহুত কল্পকাহিনীও জড়িত হৈ আছে। আমাৰ মাজত এলিয়েনক লৈ কবিতাও আছে। উৰণীয়া তৰা বুলি নৱকান্ত বৰুৱাই কবিতাও ৰচনা কৰিছিল। UFO, ফ্লাইং চচাৰক লৈ বিভিন্ন কল্পকাহিনী, সাধু, কিতাপ, চিনেমাও হৈছে। বলিউডতো চিনেমা হৈছে এলিয়েনক লৈ, হলিউডতো হৈছে। কিন্তু এলিয়েনক লৈ আমাৰ কৌতূহলৰ আজিও অন্ত পৰা নাই। অকল সাধাৰণ মানুহেই নহয়, বিজ্ঞানীসকলো এলিয়েনক লৈ যথেষ্ট কৌতূহলী, যথেষ্ট অনুসন্ধিৎসু। বিজ্ঞানীসকলেও এলিয়েনৰ সন্ধানত বিভিন্ন সময়ত বিভিন্ন গৱেষণা, বিভিন্ন মহাকাশ যান প্ৰেৰণ কৰিছে। হয়তো বহিৰ্বিশ্বত ক'ৰবাত জীৱ আছে,
হয়তো সৌরজগতের কোনোবা গ্রহ বা উপগ্রহ জীব আছে, সেই জীবর সন্ধানত বিভিন্ন মহাকাশ যান প্রেরণ করা হয়েছে, বিভিন্ন রোভার প্রেরণ করা হয়েছে, কিন্তু এই পর্যন্ত এলিয়েনৰ অবস্থিতি কোনেও ধরা পেলাব পৰা নাই। বিজ্ঞানী সকলে বিশ্বাস করে যে বহির্বিশ্বত জীব আছে, যেহেতু পৃথিবীত জীব আছে, পৃথিবী যেদরে সৃষ্টি হয়েছিল বিশ্বৰ অন্য গ্রহ উপগ্রহ নক্ষত্র আদিও তেনেদরেই সৃষ্টি হয়েছিল, পার্থক্য কেবল পরিবেশর, পরিবেশ যদি অনুকূল হয় জীব থাকিবই পারে, এইটো এটা ধারণা আমার আছে। পৃথিবীর জীবর যি ধরনের সৃষ্টি, যি ধরনের গঠন, হয়তো অন্য গ্রহর জীবর সেই ধরনের গঠন নহবও পারে। পৃথিবীর যি মলিকিউলার গঠন জীবর, সেই মলিকিউলার গঠন হয়তো অন্য গ্রহর জীবর বা বহির্বিশ্বর জীবর বা এলিয়েনর সেই মলিকিউলিক গঠন নহবও পারে। প্রশ্ন হয়েছে যদি পৃথক পৃথক মলিকিউলিক গঠনের জীব আছে, তেতিয়াহলে আমি কিয় তেওঁলোকক কেতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই? বিখ্যাত পদার্থবিদ তথা বিজ্ঞান নিবন্ধকার কার্ল সাগানে কৈছে যে বিশ্বখন ইমান বেছি বিশাল, ইমান বেছি বিশাল যে এই বিশ্বত অন্য গ্রহত, অন্য উপগ্রহত, কোনো অন্য নক্ষত্রর সৌরজগতত, কোনো হাতিপতি বা কোনো নেবুলাত কৰবাত নহয় কৰবাত জীব আছেই, থকাটোৱেই অধিক স্বাভাবিক, কিন্তু তেওঁলোক ইমান বেছি দূৰত আছে যে আমি এতিয়ালৈকে তেওঁলোকক ঢুকি পোৱা নাই। আন এজন বিজ্ঞানীয়ে কোৱা মতে পৃথিৱীৰ পৰা এলিয়েন য'ত আছে তাৰ দূৰত্ব প্ৰায় 4 লাখ বছৰ আগত আছে, অৰ্থাৎ এলিয়েনবোৰ আমাতকৈ 4 লাখ বছৰ আগত আছে, গতিকে আমি তেওঁলোকক কেতিয়াও ঢুকি নাপাওঁ। ষ্টিফেন হকিঙে কোৱা মতে এই বিশ্ব ব্ৰহ্মাণ্ডত জীৱ থাকিবই পাৰে, হয়তো তেওঁলোক আমাতকৈ বেছি উন্নত, হয়তো তেওঁলোকে আমাক চাই আছে, হয়তো তেওঁলোকে আমাক কেতিয়াবা আক্ৰমণো কৰিব পাৰে। বিখ্যাত পদার্থ বিজ্ঞানী ষ্টিফেন হকিঙেও এই কথা কৈ গৈছে। আমেরিকার নাসায় দুখনকৈ মহাকাশযান প্রেরণ করেছিল, ভয়েজার 1 ভয়েজার 2। এই মহাকাশযান দুখনেরও এটা মূল উদ্দেশ্য আছিল কৰবাত অন্য জীব আছে নেকি। এলিয়েন মানে যিটো আমি সাধারণতে দেখো সেয়া নহয়, বহির্বিশ্বর জীব কৰবাত আছে নেকি সেই অনুসন্ধান করাটো আছিল ভয়েজার যান দুখনের মূল উদ্দেশ্য। এটা ভয়েজার 2 যানখন পৃথিবীর সৌরজগতর পরিমণ্ডলর পৰা বাহির হয়ে মহাকাশত বিচরণ করে আছে, আর মানব সৃষ্ট একমাত্র সঁজুলি যে বিশ্ব ব্রহ্মাণ্ডত আটাইতকৈ বেছি দূরত আছে, কেবা বিলিয়ন আলোকবর্ষ দূরত এতিয়া ভয়েজার 2 বিচরণ করে আছে, আর ভয়েজার 2 এতিয়াও নাসালৈ খবর বাতৰি তথ্য প্রেরণ করে আছে, কিন্তু এই পর্যন্ত বিশ্বর কোনো স্থানত এলিয়েনৰ অবস্থিতি ধরা পড়া নাই। সৌরজগতর কোনো গ্রহত এলিয়েন থাকিব পাৰে নেকি, চন্দ্রত এলিয়েন থাকিব পাৰে নেকি, বা শনিগ্রহর উপগ্রহত এলিয়েন আছে নেকি? শনিগ্রহর উপগ্রহ এনসিলাডাসত বরফর আবরণ আছে, একেদরে বৃহস্পতি গ্রহর উপগ্রহ ইউরোপতো আছে বরফর আবরণ। ইয়ারপরা এটাই অনুমান করিব পাৰি যে এই উপগ্রহ দুটাত জীবর অনুকূল পরিবেশ আছে, পৃথিবীর দরে জীবর অনুকূল পরিবেশ আছে, কিন্তু তাত জীব আছে নে নাই বা তাত আগতে জীব আছিল নেকি তারও কোনো এতিয়ালৈকে প্রমাণ পোৱা হোৱা নাই। মেক্সিকোর সংসদত প্রদর্শন করা এলিয়েনৰ এই মৃতদেহ দুটা জেম মেসন নামৰ এজন ইউফোলজিষ্টে প্রদর্শন কৰিছে। তেওঁৰ দাবি এইকেইটা এলিয়েনৰ মৃতদেহ, 1000 বছৰ পুৰণি এই মৃতদেহ দুটা প্রদর্শন কৰি তেওঁ দাবি কৰিছে এইকেইটা বহির্বিশ্বৰ জীৱৰ। কিন্তু জেম মেসনৰ এই দাবি সম্পূর্ণরূপে নিশ্চিত হবলৈ অধিক আৰু গবেষণার প্রয়োজন আছে। এয়া সঁচাকৈয়ে কোনো জীৱৰ মৃতদেহ নে এয়া কোনো জীৱাশ্মৰ গঠন সেয়া এতিয়ালৈকে নিশ্চিত হোৱা নাই। অধিক গবেষণাৰ পিছত এই সকলো কথা পোহৰলৈ আহিব, তেতিয়ালৈকে এলিয়েন আছে নে নাই আমাৰ মনতে এই এক কৌতূহলৰ বিষয় হৈয়ে থাকিব। আশা কৰা হৈছে অদূৰ ভৱিষ্যতে বহির্বিশ্বত বা আমাৰ সৌরজগতৰ ভিতৰতে কোনো জীৱৰ সন্ধান পোৱা যাব, আৰু তেওঁলোকৰ সৈতে আমাৰ সম্পৰ্ক গঢ়ি উঠিব, আৰু তেতিয়া আৰু হয়তো আমি কোনো এলিয়েনক লৈ ভয় কৰি থাকিব লগা পৰিৱেশৰ সৃষ্টি নহ'ব। এলিয়েনে আমাক আক্ৰমণ কৰিব, এলিয়েনে আমাক অপহৰণ কৰি লৈ যাব, এনে ধৰণৰ আশংকাৰ পৰা মুক্ত হ'বলৈ পাৰিম।